বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ চাকৰিৰ ইনফৰমেশন হিচাপে 20000 ভ্যাকেন্সিৰ ইনফৰমেশন লৈ আহিছিলো এই 20000 ভ্যাকেন্সি এটা সিস্টেমৰ মাজেৰে বিভিন্ন ডিপাৰ্টমেন্টৰ কাৰণে সিলেকশন কৰিব ইতিমধ্যে আমাৰ চেনেলত এটা ভিডিঅৰ যোগেৰে আপোনালোকক অৱগত কৰিবলৈ চেষ্টা কৰিছিলো যে অচিৰেই প্ৰকাশ পাব বহু হাজাৰ ভ্যাকেন্সিৰ বিজ্ঞাপন তেনেহলে বন্ধুসকল দেৰি নকৰা হক আৰম্ভ কৰো আজিৰ ভিডিঅটো বন্ধুসকল মই পোন প্ৰথমে আপোনালোকক ইম্পৰ্টেন্ট ডেটস কেইটা জনাবলৈ চেষ্টা কৰিছো চাব স্টাৰ্টিং ডেট ফৰ এপ্লাই অনলাইন 17/9/2022 লাষ্ট ডেট টু এপ্লাই অনলাইন 8/10/2022 ইয়াৰ পিছতে বন্ধুসকল মই জনাবলৈ চেষ্টা কৰিছো যে যেহেতু মই কৈছিলো 20000 ভ্যাকেন্সিৰ কথা এই 20000 ভ্যাকেন্সি তেওঁলোকৰ অফিচিয়েল এডভাৰটাইজমেন্টটো উল্লেখ কৰিছে চাব দেয়াৰ আৰ এপ্ৰক্স 20000 ভ্যাকেন্সিজ বন্ধুসকল ইয়াৰ পিছতে মই জনাবলৈ চেষ্টা কৰিছো যে এই পদ কেইটা কি ডিপাৰ্টমেন্টৰ কাৰণে কি পদ ওলাইছে আৰু বয়সটো কিমান লাগিব এপ্লাই কৰিবলৈ চাব এসিস্ট্যান্ট অডিট অফিচাৰ ইণ্ডিয়ান অডিট এণ্ড একাউণ্টছ ডিপাৰ্টমেন্ট আন্ডাৰ C&AG not exceeding 30 years old অৰ্থাৎ 30 বছৰতকৈ বেছি হ'ব নালাগিব এসিস্ট্যান্ট একাউণ্টছ অফিচাৰ ইণ্ডিয়ান অডিট এণ্ড একাউণ্টছ ডিপাৰ্টমেন্ট বয়সটো আগৰটোৰ সৈতে একে এসিস্ট্যান্ট সেকশনছ অফিচাৰ সেন্ট্ৰেল সেক্ৰেটাৰিয়েট সাৰ্ভিস 20 পৰা 30 বছৰ হ'ব লাগিব এপ্লাই কৰিবলৈ প্ৰাৰ্থীৰ বয়সটো এসিস্ট্যান্ট সেকশনছ অফিচাৰ ইন্টেলিজেন্স ব্যুৰো এসিস্ট্যান্ট সেকশনছ অফিচাৰ মিনিষ্ট্ৰি অফ ৰেলৱে এসিস্ট্যান্ট সেকশনছ অফিচাৰ মিনিষ্ট্ৰি অফ এক্সটাৰ্নেল এফেয়াৰ এসিস্ট্যান্ট সেকশন অফিচাৰ AFHQ এসিস্ট্যান্ট সেকশন অফিচাৰ মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকনলজি এসিস্ট্যান্ট সেকশন অফিচাৰ আদাৰ মিনিষ্ট্ৰিজ ডিপাৰ্টমেন্ট অৰ্গেনাইজেশ্যনছ ইন্সপেক্টৰ অফ টেক্স CBDT Inspector Central Excise CBIC Inspector Preventive Officer Inspector Examiner Assistant Enforcement Officer Directorate of Enforcement Department of Revenue Sub Inspector Central Bureau of Investigation Inspector of Post Department of Post Ministry of Communication Inspector Central Bureau of Narcotics Ministry of Finance Assistant Other Ministry Department Organizations Divisional Assistant Offices under C&AG Sub Inspector National Investigation Agency NIA Sub Inspector Junior Intelligence Officer Narcotics Control Bureau MHA Junior Statistical Officer Ministry of Statistics and Program Implementation Auditor Officers under C&AG Auditor Offices under CGDA Auditor Other Ministry Departments Accountant Office under C&AG Accountant Controller General of Accounts Accountant, Junior Accountant, other ministry departments, Postal Assistant, Sorting Assistant, Department of Post, Ministry of Communication, Senior Secretariat Assistant, Upper Divisional Clerks, Central Govt Offices, Ministries other than CSCS cadres, Senior Administrative Assistant, Military Engineering Service, Ministry of Defense, Tax Assistant, CBDT, Tax Assistant, CBIC, Sub Inspector, Central Bureau of Narcotics, Ministry of Finance, Upper Divisional Clerks, DTE General Border Road Organizations তে বন্ধুসকল এই পদ কেইটা বিভিন্ন ডিপাৰ্টমেন্টৰ কাৰণে ওলাইছে যদিও এটা সিস্টেমৰ মাজেৰে প্ৰাৰ্থীসকলক সিলেকশন কৰিব অৰ্থাৎ আমাৰ যি আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্ট ঠিক তেনেদৰে তেওঁলোকে এই পদ কেইটা সিলেকশন কৰিব তে বন্ধুসকল ইয়াৰ পিছতে মই জনাবলৈ চেষ্টা কৰিছো এই পদ কেইটাৰ কাৰণে লাষ্ট ডেট টু ইতিমধ্যে মই কৈছো যদিও আকৌ এবাৰ কৈ দিছো ডেট ফৰ সাবমিশন অফ অনলাইন এপ্লিকেশন 17/9/2022 ৰ পৰা 8/10/2022 তে বন্ধুসকল এই বিভিন্ন ডিপাৰ্টমেন্টৰ কাৰণে যে এই 20000 পোষ্ট এপ্লাই কৰিবলৈ কাৰণে মই প্ৰসেসটো জনাবলৈ চেষ্টা কৰিছো আপোনালোকে সাবজিসকল প্ৰাৰ্থী এই পদ কেইটাৰ কাৰণে এপ্লাই কৰিবলৈ বিচাৰিব তেওঁলোকে kindly official তেওঁলোকৰ যেটো এডভাৰটাইজ https://ssc.nic.in এই অফিচিয়েল ওয়েবসাইটটো লৈ গৈ অফিচিয়ালি তেওঁলোকে যিখন এডভাৰটাইজ ইস্যু কৰিছে kindly সেইখন ডাউনলোড কৰি পঢ়ি বুজি ভালকৈ এপ্লাই কৰিব পাৰিব